কণী যুঁজলে চা কণী কেইটা পালা তো হাঁহ কণী নেকি এইকেইটা কোনে জিকিলে তুমি কেইটা পালা এইকেইটা পালা এই কণী যুঁজ হৈ আছে বহাগ বিহু উপলক্ষে গৰু গা ধোৱাৰ পিছত তেওঁলোকে কণী যুঁজাই আছে এইজনী ভণ্টি সেইফালে এটা দল আহিছে এইফালে এটা দল চা যুঁজ দে ভঙাখিনি টিকা টিকা যুঁজাব পাৰিবি এটা গ'ল এটা পালে এইকেইটা কি হাঁহ কণী নে কুকুৰা কণী এইকেইটা ইমান ডাঙৰ ডাঙৰ ৰাজহাঁহ ৰাজহাঁহ কণী নেকি ৰাজহাঁহ কণী ভণ্টি কণী নাই কেইটামান কণী ঘৰ কণী নিচিনা লাগিছে জিকি আছে হব দিয়া একো নাই ভাল লাগিলে ইহঁতক যুঁজাই আছে আৰু এটা যুঁজাব নেকি মই তাত যুঁজাবি যা এইটো ধৰিবই নোৱাৰি কাক কা কণী ভাঙিছে কা কণী নাভঙা সেইজনী এজনী আহিছে লৈ যা সবকে কণী দিছে এতিয়া মামীয়ে সবকে কণী দিছে এইটো কি তগৰ ফুল নেকি তগৰ ফুল হাইলে কণী দিছে এতিয়া আকৌ কেনেকেটা জিকিলি অঁ এটা জিকিলি
এবা এ দুদি সবকে হরাম হ্যাঁ ঠিক আছে বহিয়া বহিয়া হা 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 করে দুটুকা কই দিলু মো আরে বল কানি হে বল কানি বল কানি বল কানি লইছ নাকি এটা মুটি বল কানি প্রথমতে রাতি পা আহিলু আহি গাহৰি কটালে গলো গাহৰি কটা দিছো বুলিছো এক্সট্ৰাকে দিম গুটেটো গাহৰি কেনে কাটে আপোনাক গম পাবো